নমস্কার এনাস ইউটিউব চেনেললৈ স্বাগতম আজি আপোনালোকক এটা নতুন একদম কথাটো হৈছে কি যোনবিলাক নতুন লৰা বিজনেস কৰোঁ বুলি ভাবি আছে মেইন তাহাঁতৰ প্ৰব্লেমটো হৈছে কি পইচা তাহাঁতৰ আৰু বেলেগ প্ৰব্লেম নাই তাহাঁতক পইচা লাগে বহুত মানে বহুত ডাঙৰ ডাঙৰ মানে প্লেন কৰি থৈ দিছে মানে ব্ৰেইনত যে মই এই কৰিম সেই কৰিম মানে অমুক কৰিম ভোগ কৰিম বহুত ডাঙৰ ডাঙৰ মানে একদম মানে প্লেন মানে বনাই থৈ দিছে যে মই অমুক কৰিম ভোগ কৰিম মানে বহুত কিবা কানি কৰিব আৰু দোকান দিব কিবা কৰিব কিবা কৰিব কিন্তু মেইন কথাটো হৈছে কি পইচা এতিয়া ক'ত পাব সেইটো হৈছে সবতকৈ ডাঙৰ বস্তু এতিয়া ধৰক বিজনেছ এখন কৰিব লগা হয়তো পইচা লাগিব চব পাই যাব কিন্তু পইচাটো এতিয়া কথাটো হৈছে কি মই আজি যিটো কথা মানে কোৱাৰ কাৰণে আহিছোঁ যে আপোনালোকক সেইটো হৈছে লোন লোনটো এতিয়া আপোনালোকে মই মানে মই যদি ক'ব যাওঁ বিজনেছৰ ক্ষেত্ৰত মানে আৰু দুটা প্ৰকাৰত পাব দুটা ছিষ্টেমত আপোনালোকে খালি লোন ল'ব আৰু বিজনেছৰ ক্ষেত্ৰত মই যিখিনি জানো আৰু মই সেইখিনি কথা কৈছোঁ হয়তো কিবা বেলেগো হ'ব পাৰে সেইটো মই নাজানো যিহেতু মই সেইকাৰণে মই যিখিনি বস্তু জানো বা মই যিখিনি বস্তু কৈছোঁ মই সেইখিনি কথাই কৈছোঁ কিন্তু নতুন হিচাপত কথাটো হৈছে কি যদি আপোনাৰ বিজনেছখন ৰানিং ব্যৱসায়খন ৰানিং তেতিয়াহ'লে আপুনি লোন পাব একদম মানে বেংকত লোন পাই যাব যদি ৰানিং ব্যৱসায় সেইটোৰ কাৰণে মানে আপুনি টেনশ্যন ল'ব লগা নাই আৰু যদি আপোনাৰ ধৰক নতুন করে আপনি ধরক মানে কি ব্যবসায় এখন মানে স্টার্ট করিম বলে ভাবছি একদম নতুন আকো নাই আপনার রুম সুম আকো নাই যদি আপনি ভাবছি যে মানে এখন ব্যবসায় মানে করি যিকোনো এখন ধরো দোকান দিম বা কিবা এটা মই ফ্যাক্টরি বহাম যিকোনো ফ্যাক্টরি আর কি ফ্যাক্টরি বলে কথা নাই যিকোনো তার কারণে আপনার লোন লবা আর একদম নতুন মানে যিনি নতুনকে বিজনেস করু খুঁজছি সিও লোন লবা আর কিন্তু সেই কথাটো কিন্তু মই কওঁ আমাৰ অসমীয়াখিনি বহুতেই এই কথাটো নাজানে যি নতুন ব্যৱসায়িক লোন দিব নেকি চৰকাৰ সেইটো কিন্তু মানে গভমেণ্টে দিব আপোনালোকে কি ভাবে দিব বুলি ভাবে নে মানে নেদিব বুলি ভাবে এইটো লোন যোনখিনি নতুন একদম নতুন মানে ধৰক নতুন ব্যৱসায় কৰিব একদম নতুন বহুতেই নাজানে মই আপোনালোকক ক'লোঁ আনকি ময়ে গম পোৱা নাছিলোঁ মই 2008ৰ পৰাই মই ধৰক পইচা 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 পইচাকৈ ঘূৰি ফুৰিছিলোঁ কিন্তু ময়ে গম পোৱা নাছিলোঁ যি মানে নতুন একদম নতুন একদম নতুন মানে এটা মানে ধৰক বিজনেছ এখন কৰোঁ খুজিলে মানে চৰকাৰে লোন দিয়ে বুলি সেইটো ময়ে গম পোৱা নাছিলোঁ আৰু তাৰপিছতহে মই ভাবিলোঁ যে হয়তো সঁচাই যি এই হেৰি এটা আছে তাৰমানে আৰু ৰাস্তা এটা যি নতুনকৈ বিজনেছ কৰিব খুজিলে মানে আৰু পইচা ল'ব পাৰি আৰু এই ৰাস্তা এটা আছে মই নিজেই মানে কথাটো মই ভাবিব পৰা নাছিলোঁ যি কথাটো কিমানখিনি সঁচা তাৰপৰা মোক কৈছে ভাইটি কৈছে যে আজি বেংকৰ মানুহ আহিব মই কৈছোঁ বেংকৰ মানুহ আহিব লোনৰ কাৰণে 5,00,000 দিব মই কৈছোঁ 5,00,000 দিব মুঠতে আৰু এখন কাগজো আছে আপোনালোকক বান্ধাই চান্ধাই আনি থৈ দিছোঁ মই দেখাই দিম এখন কাগজো তাৰপিছত মই ক'লোঁ কি দেখাবি তই মই বোলো এই তেতিয়া কিন্তু মোৰ মানে অকল পাত বনোৱাটো হৈছিল আৰু দোকানখন তাৰপিছত সি ক'লাক এই দেখাই দিম কৈছে মই বোলো এই দেখাই দিলে দিব মাল তেতিয়া বহুত মালো আমাৰ বহুতখিনি আছে তাৰপৰা সি কৈছে মাল চাল আকৌ দেখাব নালাগে এইটো এনাই দিব মই কৈছোঁ মাল চাল আকৌ দেখাব নালাগে এনে 5,00,000 দিব মই বোলো কি লোনা এইটো সি কৈছে এইটো নতুন নতুনকৈ যদি তই কিবা কৰা আৰু মানে সেই মই কৈছোঁ নতুনকৈও লোন পায় নতুন ব্যৱসায়খিনি য'ত মানুহে কি বুলি কয় এটা লোন 1,00,000 লোন ল'ব গ'লে তোৰ 1,50,000 মাল দেখাব লাগে তাৰপিছতে তোক 1,00,000 দেই তাৰপৰা কৈছে নহয় এইটো একদম মানে কি বুলি কয় যোনখিনি নতুন কৰি মানে ব্যৱসায় আৰম্ভ কৰিব খুজিছে আৰু তাৰ কাৰণে একদম নতুন কৰি যোনে ব্যৱসায় ষ্টাৰ্ট কৰিব খুজিছে এই লোনটো মানে তাৰ কাৰণে মানে সি ল'ব পাৰে আৰু খালি যি মাল কিনে তাৰে শ্লিপ টিলিপখিনি মানে জমা দি থাকিব কিন্তু পইচাটো আপোনাক কিস্তি কিস্তিকৈ দিব ধৰক 5,00,000 আমাক 3 কিস্তিত দিছে কিন্তু আপোনাক কিন্তু মানে কি পইচাটো একেলগে নেদে একেলগে আপোনাক 5,00,000 দি নেদে কিন্তু আপোনালোকক কি কিস্তি কিস্তিকৈ দিব আপোনালোকে কি কিমান আপোনালোকে কি এইটো কথা সঁচা বুলি ভাবি না যি কি বুলি কয় একদম নতুন ব্যৱসায়ীৰ কাৰণেও লোন আছে চৰকাৰী লোন
আৰু বেছি কিন্তু জুতো নাই মই যদি ক'বা যাওঁ বহুত জোত নাই কিন্তু লোনটোত আমি কিন্তু সিমান মানে প্ৰব্লেম পোৱা নাই আৰু খালি অলপ ডকুমেণ্টছ বিচাৰিছি বাছ ডকুমেণ্টছখিনি আমি জমা দিছোঁ বেংকৰ মেনেজাৰৰ লগত মানে আমি কথা পাতিছোঁ সেইখিনিয়ে কথা আৰু বেছি কিন্তু বেংকৰ মেনেজাৰে চাবা আহিছে প্ৰথম ফাৰ্ষ্ট চাৰিটাই গেছি তাৰপিছত এটা কিস্তি সোমাই দিছে তাৰপিছত মেচিং চেচিং কি কিনিছোঁ নেক্সট আৰু আহিছে আহি চাই গৈছে নেক্সট কিস্তিটো সোমাই দিছে কিন্তু সিমানো মানে য'ত নাই আৰু মই সি যেতিয়া ভাইটি কৈছিল যে মই এটা লোন ল'ম এয়া মই তাক কৈছিলোঁ যে চৰকাৰী লোন তোৰ এই আজি তোৰ 22-23 গুচি যাব যা সি আৰু হাঁহে আহি কয় এই ইমান দিন নালাগে আজিকালি হ'ল কাম পাই মই কৈছোঁ দেচোন কৰ ময়ো এনেকৈ কৈছিলোঁ তাক তাৰ হৈও কিন্তু কথাটো সিমান মানে হেৰি নহয় সঁচাকৈ মোৰ এই মানে কি যি ভাল লাগিছে যি কথাটো মানে হৈ সি খুব 15 মানে ইমান আত্মা মানুহৰ আত্মা লগাই নাই আৰু আত্মা নালগাতে তাৰ লোন মানে হৈয়ে গৈছে তে আপোনালোকে কি ভাবে মই এইখিনি কথা আপোনালোকক সঁচাই কওঁ বুলি ভাবে না মিছাই কওঁ বুলি ভাবে না আপোনালোকে জানে না নাজানে যে নতুন বিজনেচমেনৰ কাৰণেও লোন আছে চৰকাৰী লোন একদম নতুন বিজনেচমেন যি কৰিব খোজে ধৰক দোকান দিব খোজে আজিকালি বেটাৰী ৰিক্সা আহিছে বেটাৰী ৰিক্সা শ্ব'ৰুম খুলিব খোজে গেলামাল দোকান দিব খোজে কিবা ফেক্টৰী বহাব খোজে যি কৰিব খোজে তাৰে কাৰণে মই ক'লোঁ না আপোনালোকক লোন আছে একদম নতুন একদম নতুন ল'ৰাৰ কাৰণে চৰকাৰী লোন আছে কোনি কোনি এই কথাটো জানে আৰু কোনি কোনি নাজ মানে নাজানে আৰু এই বিষয় যি নতুন ল'ৰাৰ মানে নতুন ল'ৰাই যদি বিজনেছ কৰিব খোজে লোন আছে না নাই সেইটো আপোনালোকে কিন্তু কমেণ্ট কৰিব যদি জানেও কমেণ্ট কৰিব যোনে জানে আৰু যোনে নাজানে সিও কমেণ্ট কৰিব আপোনালোকক মই কি প্ৰচেছ কৰিব জিকিং কৰি লোন ল'ব তাৰে ওপৰত মই আপোনালোকক নতুনখিনিৰ ওপৰত কৈ আছোঁ পুৰণেতো আপোনালোকে পায়ে যাব লোন আপোনালোকৰ 10 লাখ টকাৰ মাল আছে 5 লাখ টকাৰ মাল আছে আপোনালোকে 4 লাখ 5 লাখ টকা পায়ে যাব কিন্তু যোনখিনি একদম নতুন তাৰ কাৰণে মই কৈছোঁ আপোনালোকে কিন্তু কমেণ্ট কৰিব যোনে যোনে নাজানে যে নতুন ব্যৱসায়ৰ কাৰণে লোন আছে নে নাই মই আপোনালোকক নেক্সট ভিডিঅ'টোত কৈছোঁ কিন্তু এটা কথা এটা কমেণ্টৰ ওপৰতহে কিন্তু মই এই ভিডিঅ'টো বনাম মই আপোনালোকক ক'লোঁ যদি কমেণ্ট নাহে কিন্তু মই নেক্সট কিং কৰি লোন ল'ব ইয়াৰে কিন্তু মই ভিডিঅ'টো নাবানাওঁ আৰু মই আপোনালোকক ক'লোঁ মোটামুটি 50টা কমেণ্ট আহিব লাগিব যদি 50টা কমেণ্ট আহে তেতিয়াহ'লে কিন্তু মই এই মানে নেক্সট ভিডিঅ'টো মই বনাম নহ'লে কিন্তু মই আৰু নাবানাওঁ এইটো ভিডিঅ' মই ইয়াতে শেষ কৰি থ'ম তে নমস্কাৰ আপোনালোকে এনাৰ চেণ্টাৰ পেছ চেনেলক লাইক কমেণ্ট শ্বেয়াৰ কৰিব